ৰাজ্যত এতিয়া কি চলিছে? ঠিকেই, গৰু মই চৌদিশ। পূৰ্বে ঐ গৰু বুলি ক'লে জাঙুৰ খাই উঠা সকলোৱেও এতিয়া হেনো নিজৰ নিজৰ নামৰ পিছত গৰু বুলি লিখি লৈছে। কি কিয় কোনে জানিব বিচাৰিছেতো জনাম, সকলো জনাম, ধেমালি নহয়, প্ৰমাণ আছে। গৰু বুলি লিখি লোৱাটো হেনো এতিয়া সন্মানৰ কথা, সেইবাবে ময়ো গৰু বুলি এতিয়া বহুতে গৰ্ব কৰিছে। কোনোবাই কোনোবাই আকৌ লিখিছে মোকতো ঘৰত গৰু বুলিয়েই মাতে। যুক্তি আছে, যুক্তি কি? আৰম্ভ কৰিছো আজিৰ কাহিনী গৰু পুৰাণ। এসময়ত জীৱৰ ভিতৰত মানুহক শ্ৰেষ্ঠ হিচাপে ধৰা হৈছিল, কিন্তু শেহতীয়া বহু গৱেষণাৰ পিছত গম পোৱা গ'ল যে মানুহ নহয় বৰঞ্চ গৰুহে জীৱশ্ৰেষ্ঠ। কিন্তু এটা দশকত দেশজুৰি বিভিন্ন গৱেষণা কৰাৰ পিছত তথ্য প্ৰমাণৰ ভিত্তিত গৰুক জীৱশ্ৰেষ্ঠ হিচাপে মানি লোৱা হৈছে। গৰুক লৈ চলা এনে গৱেষণাত পিছ পৰি ৰোৱা নাই অসমো। বৰঞ্চ গৰুক লৈ সমগ্ৰ দেশজুৰি অব্যাহত থকা গৱেষণাত অসম অন্য বহু ৰাজ্যতকৈ বহুগুণে আগবাঢ়ি আছে। গৰুকেন্দ্ৰিক গৱেষণাত আগভাগ লৈছে ৰাজ্যৰ গৱেষক ৰাজনীতিবিদসকলে। গৰুৱে একমাত্ৰ প্ৰাণী যি জীৱৰ পূৰ্বতে হয়তো মতা নাছিল। ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে ৰাজনীতিৰ ক্ষেত্ৰত চলোৱা কেইবা দশকৰ গৱেষণাৰ পিছত এই মতত উপনীত হৈছে। যেনেকে আগত কেতিয়াও মতা গৰু ডিছকাশ্যন নাছিলে, আপোনালোকে যদি হিন্দু পৰম্পৰা পুৰণা কথাত চাই চব গাইহে কথা, কাম ধেনু বিভিন্ন ধৰণৰ বৰ্ণনা আছে গাখীৰৰ লগত। তাৰমানে আগৰ দিনত ডেফিনেটলি এনেকুৱা কিবা আছিলে যে য'ত নেকি গাইবিলাক সমাজত বেছি আছিলে। যদি মই কৈ দিওঁ যে আগত কিবা কৰিছিল বুলি, তেতিয়া আকৌ নেশ্যনেল মিডিয়াবিলাকত আহি যাব মহাভাৰতৰ কথা ক'লে, অমুক কথা ক'লে, গতিকে মই বিজ্ঞানৰ পৰা আঁতৰি যাব খোজা নাই। এটা সময় আহিব 20 বছৰ 10 বছৰ পিছত গোটেই ব্ৰীডবিলাক গাই হৈ যাব। হয়তো ইমান দিনে পৌৰাণিক গ্ৰন্থসমূহ কেৱল ধৰ্মীয় দৃষ্টিৰে চাই থকাৰ বাবে এই বৈজ্ঞানিক সত্যটো আমাৰ চকুত পৰা নাছিল। শেষত যেনিবা বহু গৱেষণাৰ অন্তত ওলাই পৰিল সেই সত্যটো। সেয়া যিয়েই নহওক কিয়, মুঠৰ ওপৰত গৰু এতিয়া জীৱশ্ৰেষ্ঠ। জীৱশ্ৰেষ্ঠ যেতিয়া হ'লেই সেৱা সন্মানো প্ৰদৰ্শন কৰিব লাগিব আগতকৈ বেছি। এতিয়া দমৰা বলত গাই গৰু বুলি সম্বোধন কিন্তু ভুলতো নকৰিব আপুনি, হেজাৰ হওক জীৱশ্ৰেষ্ঠ। এতিয়া ক'ব পুৰুষ গৰু, মহিলা গৰু বুলি, যিদৰে গগৈয়ে এদিন কৈছিল মাইকী মাছ বুলি। বলত গৰু কথা আমি নুশুনোৱে, কাম ধেনু তাম ধেনু অকল মহিলা গৰু কথা শুনো। পিছে জীৱশ্ৰেষ্ঠ হোৱাৰ পিছতেই হেনো গৰুৱে ধৰিছে এতিয়া এই ৰূপ। ক'ৰবাত ক'ৰবাত আকৌ এনেকুৱাও, বাঢ়ি গৈছে গৰুৰ মান অভিমান আৰু ডিমাণ্ড। বহিৰাজ্যৰ গৰুৰ আকৌ দুখ ক্ষোভ হিংসা অসমৰ গৰুকেইটাক লৈ। অসমৰ গৰুৰ ইমান সন্মান, আমাৰ হে ফুটা কপাল। গৰুক লৈ এই গৱেষণা কিন্তু আমাৰ নহয়, গৰুৰ ওপৰত গৱেষণা কৰি ইতিমধ্যে PhD লৈ থৈছে বহু ৰাজনৈতিক বিশেষজ্ঞই। হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়া দৌৰত সকলোৰে আগত। সুমন হৰিপ্ৰিয়াৰ সেই গৱেষণালব্ধ বক্তব্যক লৈ বহু লোকেতো দাবীয়ে তুলিছে যে চিকিৎসা বিজ্ঞানৰ নোবেল সুমন হৰিপ্ৰিয়াকে দিব লাগে। এখন আয়ুৰ্বেদিক হস্পিতালত গৰুৰ লগতে থাকিবলৈ দিয়ে, মানে কেঞ্চাৰ পেচেণ্টসকলক গৰুৰ গোবৰৰ লেপ দিয়ে, গৰুৰ মূতৰ পঞ্চামৃত বনায়, ঘিউ মুত গাখীৰ এনেকৈ সেইটো পঞ্চামৃত বনাই খাবলৈ দিয়ে। গতিকে পেচেণ্ট ভাল হোৱা বুলিও আমি নিজে প্ৰমাণ পাইছিলোঁ ঘৰ ঋষিমুনিবিলাকতো, যে গৰুৰ গোবৰৰে যজ্ঞ কৰিছিল, গৰুৰ গোবৰৰ লগত অলপমান আয়ুৰ্বেদিক দ্ৰব্য মিলাই এনেকুৱা ধৰণৰ যজ্ঞত আহুতি দিছিল। সেই গোটেই 5 কিলোমিটাৰ 10 কিলোমিটাৰ অঞ্চল মানে ধোৱাটোৱে পবিত্ৰ কৰি দিয়ে। কাৰণ কৰোণা ভাইৰাছটোতো এনেকুৱা ধৰণৰ আমি যদি প্ৰয়োগ কৰোঁ নিশ্চয় উপকৃত হ'ব। কম কথা ক'লেনে এই সাৰ, কেনে গৱেষণা! প্ৰধানমন্ত্ৰীকো পৰামৰ্শ আগবঢ়াইছিল সুমন হৰিপ্ৰিয়াই। ৰ'ব, গৱেষণা ইমানতে শেষ হোৱা নাই, গৱেষণা বহু ওপৰলৈ গৈছে। যি গৱেষণা হয়তো হাৰ্ভাৰ্ড MIT আৰম্ভ হোৱা নাই, সেই গৱেষণা আৰম্ভ হৈছে অসম মুলুকত। কোনোবাই আকৌ এখেতৰ গৱেষণালব্ধ বক্তব্য শুনি হাঁহিছে। নাহাঁহিব, গেলিলিঅ'ই পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে বুলি কোৱাৰ পিছত পাগল আখ্যা দিছিল তেওঁ, জেললৈ গৈছিল গেলিলিঅ'। কিন্তু পিছত কি হ'ল, আজিতো অন্ততঃ বিশ্বাস কৰে গেলিলিঅ'ৰ কথাটো সঁচা।
আপুনি মই অক্সিজেন সেৱন কৰি কাৰ্বন ডাইঅক্সাইড এৰি দিব পাৰোঁ। সেইবুলি জীৱশ্ৰেষ্ঠ গৰুৱেও একেটা কামকে কৰিব বুলিনো কি কথা আছে? গৱেষণাত যি ফল ওলাইছে সেই ব্যাখ্যাহে আগবঢ়াইছে প্ৰভু জনাই। গো একমাত্ৰ জন্তু যি অক্সিজেন গ্ৰহণ কৰে আৰু অক্সিজেন এৰি দিয়ে। গো একমাত্ৰ জন্তু যি অক্সিজেন গ্ৰহণ কৰে আৰু অক্সিজেন এৰি দিয়ে। সেয়ে সকলো কথা উৰুৱাই নিদিব, যি গৱেষণা চলিছে চলিব দিয়ক। ফিচিঙা ফিচিঙি নকৰিব এই গুৰুত্বপূৰ্ণ বিষয়টোক লৈ। এনে কইনে অসমীয়া জাতি হেনো কেঁকুৰা জাতি, কেৱল তললৈ টানিবহে জানে, কোনে জানে 2021-22 নোবেল জাতীয় বঁটা এটা অসমলৈ কিজানি আহে। এয়া জীৱশ্ৰেষ্ঠই উত্তৰ দিলে। ইয়েছ ক'লে নে নৌ ক'লে সেইটোহে পিছে নুবুজিলোঁ। গৱেষকসকলৰ উত্তৰ আশা কৰিলোঁ। নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।